আগন্তুক লোকসভা নির্বাচনের বাবে কংগ্রেসে ইতিমধ্যে প্রার্থী তালিকা প্রস্তুত করেছে কংগ্রেসরে প্রার্থী তালিকাক লৈ প্রতিক্রিয়া ব্যক্ত করেছে মুখ্যমন্ত্রী গৰাকীয়ে কৈছে জীবন কচুপাতৰ পানি আমি আজি জিয়াই আছো কাইলে হয়তো আমি না থাকিব পাৰো মানুহৰ জীৱনেটো কচুপাতৰ পানি দ আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানি দ আজি আছো কালি নাই গতিকে এপ্ৰিলত হবলগীয়া নিৰ্বাচনৰ বাবে এতিয়াই তালিকা প্ৰস্তুত কৰাৰ অৰ্থ কি বা এতিয়াই তালিকানো প্ৰস্তুত কিয় কৰিব লাগে কাৰণ কাইলে হয়তো আমি না থাকিব পাৰো এটা কথা হৈছে যে মুখ্যমন্ত্রী গৰাকীয়ে এনে ধৰণৰ কথা এটা কিয় কলে আগ্ৰহাই লৈছো মুখ্যমন্ত্রী গৰাকীৰ ভাষ্য মানুহৰ জীৱনেটো কচুপাতৰ পানি দ আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানি দ আজি আছো কালি নাই এই লিষ্টখন চোৱাৰো মোৰ সময় হোৱা নাই আৰু মই চোৱাৰ বহুত প্ৰয়োজনীয়তা আছে বুলি এইকাৰণে নাভাবোঁ যে এতিয়া লোকসভা ইলেকশ্যনৰ দিনেই ঘোষণা হোৱা তেতিয়ালৈকে আমি জীয়াই থাকিম নে নাই মানুহৰ জীৱনেটো কচুপাতৰ পানি দ আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানি দ আজি আছো কালি নাই গতিকে এতিয়াৰ এপ্ৰিলৰ কথা আজি এতিয়া চিন্তা কৰোঁ হয় নহয় হয় নাই মানুহৰ জীৱন কচুপাতৰ পানি দৰে হয় নহয় গতিকে ইমান দীঘলীয়া চিন্তা কৰি লাভ নাই এয়া আছিল মুখ্যমন্ত্ৰীগৰাকীৰ ভাষ্য জীৱন কচুপাতৰ পানী বুলিনো মুখ্যমন্ত্ৰীগৰাকীয়ে কি বুজাবলৈ চেষ্টা কৰিলে আৰু বিশেষকৈ যিহেতু কংগ্ৰেছৰ তৎপৰতা দেখিবলৈ পোৱা গৈছে লোকসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ তৎপৰতা এতিয়া তুংগত দেখিবলৈ পোৱা গৈছে তেনে ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীয়ে এনেকুৱা ধৰণৰ ভাষ্যই ক'ৰবাত নহয় ক'ৰবাত চেঁচা পানী পেলাব নেকি তেওঁলোকৰ আশাত কংগ্ৰেছৰ নে মুখ্যমন্ত্ৰীগৰাকীয়ে এনেকুৱা কথাই বহু অৰ্থ বুজাবলৈ চেষ্টা কৰিছে নেকি বহু অৰ্থ কঢ়িয়াই আনিছে নেকি এনেকুৱা ধৰণৰ কথাই কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা উল্লেখ কৰিছে আমি আজি আছোঁ কাইলৈ হয়তো আমি নাথাকিবও পাৰোঁ বা জীয়াই নাথাকিবও পাৰোঁ যিয়ে নহওক এতিয়া তাৰ অৰ্থ কংগ্ৰেছে বিচাৰি থাকিব আৰু আমি এইখিনিতে আৰু এটা কথা উল্লেখ কৰিম মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এটা কথা কৈছে যে পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচন আছে লোকসভা নিৰ্বাচন আছে গতিকে তেনে ক্ষেত্ৰত কৰিবলগীয়া আমাৰ বহু কাম আছে আৰু বিশেষকৈ আমি ৰাইজৰ মাজলৈ যাওঁ গতিকে এই যি কংগ্ৰেছৰ তৎপৰতা এই যি কংগ্ৰেছৰ প্ৰস্তুতি বা এই প্ৰাৰ্থী তালিকা আগতীয়াকৈ প্ৰস্তুত কৰা এই গোটেই কথাবোৰ অৰুণোদয়ৰ ঢৌত উঠি যাব এই কথাও মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে লগতে আৰু এটা কথা কৈছে যে কংগ্ৰেছৰ কামেই হৈছে নেতিবাচক চিন্তা গতিকে যুগাত্মক চিন্তাৰে আমি দিনটো আৰম্ভ কৰিব লাগে বুলি এক প্ৰকাৰ যেন উপদেশ দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছক আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছে ইতিমধ্যে প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিছে কংগ্ৰেছৰে প্ৰাৰ্থী তালিকাক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে জীৱন কচুপাতৰ পানী আমি আজি জীয়াই আছো কাইলৈ হয়তো আমি নাথাকিবও পাৰোঁ মানুহৰ জীৱনেটো কচুপাতৰ পানী দ আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দ আজি আছো কালি নাই গতিকে এপ্ৰিলত হবলগীয়া নিৰ্বাচনৰ বাবে এতিয়াই তালিকা প্ৰস্তুত কৰাৰ অৰ্থ কি বা এতিয়াই তালিকানো প্ৰস্তুত কিয় কৰিব লাগে কাৰণ কাইলৈ হয়তো আমি নাথাকিবও পাৰোঁ এতিয়া কথা হৈছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে এনে ধৰণৰ কথা এটা কিয় কলে আগ্ৰহাই লৈছো মুখ্যমন্ত্ৰীগৰাকীৰ ভাষ্য মানুহৰ জীৱনেটো কচুপাতৰ পানী দ আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দ আজি আছো কালি নাই এই লিষ্টখন চোৱাৰো মোৰ সময় হোৱা নাই আৰু মই চোৱাৰ বহুত প্ৰয়োজনীয়তা আছে বুলি এইকাৰণে নাভাবোঁ যে এতিয়া লোকসভা ইলেকশ্যনৰ দিনেই ঘোষণা হোৱা তেতিয়ালৈকে আমি জীয়াই থাকিম নে নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দ আজি আছো কালি নাই মানুহৰ জীৱনেটো কচুপাতৰ পানী দ আজি আছো কালি নাই গতিকে এতিয়াৰ এপ্ৰিলৰ কথা আজি এতিয়া চিন্তা কৰোঁ হয় নহয় হয় নাই মানুহৰ জীৱন কচুপাতৰ পানী দৰে হয় নহয় গতিকে ইমান দীঘলীয়া চিন্তা কৰি লাভ নাই এয়া আছিল মুখ্যমন্ত্ৰীগৰাকীৰ ভাষ্য জীৱন কচুপাতৰ পানী বুলিনো মুখ্যমন্ত্ৰীগৰাকীয়ে কি বুজাবলৈ চেষ্টা কৰিলে আৰু বিশেষকৈ যিহেতু কংগ্ৰেছৰ তৎপৰতা দেখিবলৈ পোৱা গৈছে লোকসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ তৎপৰতা এতিয়া তুংগত দেখিবলৈ পোৱা গৈছে তেনে ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীয়ে এনেকুৱা ধৰণৰ ভাষ্যই ক'ৰবাত নহয় ক'ৰবাত চেঁচা পানী পেলাব নেকি তেওঁলোকৰ আশাত কংগ্ৰেছৰ নে মুখ্যমন্ত্ৰীগৰাকীয়ে এনেকুৱা কথাই বহু অৰ্থ বুজাবলৈ চেষ্টা কৰিছে নেকি বহু অৰ্থ কঢ়িয়াই আনিছে নেকি এনেকুৱা ধৰণৰ কথাই কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা উল্লেখ কৰিছে আমি আজি আছো কাইলৈ হয়তো আমি নাথাকিবও পাৰোঁ বা জীয়াই নাথাকিবও পাৰোঁ যিয়ে নহওক এতিয়া তাৰ অৰ্থ কংগ্ৰেছে বিচাৰি থাকিব আৰু আমি এইখিনিতে আৰু এটা কথা উল্লেখ কৰিম মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এটা কথা কৈছে যে পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচন আছে লোকসভা নিৰ্বাচন আছে গতিকে তেনে ক্ষেত্ৰত কৰিবলগীয়া আমাৰ বহু কাম আছে আৰু বিশেষকৈ আমি ৰাইজৰ মাজলৈ যাওঁ গতিকে এই যি কংগ্ৰেছৰ তৎপৰতা এই যি কংগ্ৰেছৰ প্ৰস্তুতি
বা এই প্রার্থী তালিকা আগতীয়াকে প্রস্তুত করা এই গোটেই কথাবর অরুণোদয় ঢৌত উঠি যাব এই কথাও মুখ্যমন্ত্রীগিয়ে কে লগতে আরো এটা কথা কে যে কংগ্রেসের কামেই হয়েছে নেতিবাচক চিন্তা গতি যুগাত্মক চিন্তার আমি দিনটা আরম্ভ করব লাগে বলে এক প্রকার যেন উপদেশ দিলে মুখ্যমন্ত্রীগিয়ে কংগ্রেসক।